সমগ্র দেশৰ লগতে উত্তৰ পূবৰ একমাত্ৰ মহানগৰী গুৱাহাটীতো ব্যাপক উলাহেৰে পালন কৰা হয় ৰঙৰ উৎসৱ হোলী। হাতে হাতে ৰং লৈ পথলৈ ওলাই আহিল গুৱাহাটীবাসী। ইজনে সিজনক হানিলে আবিৰ, ক্ষন্তেকৰ বাবে পাহৰি গ'ল দুখ বেদনা ভেদাভেদ। ফাকুৱাৰ নিয়ম অনুসৰি গুৱাহাটীবাসীও খেলিলে বোকাচটীয়াৰ খেল। কিছুৱে গাড়ী লৈ, কিছুৱে মটৰচাইকেল লৈ, কিছুৱে খোজকাঢ়ি গৈ আনন্দত মতলীয়া হৈ খেলিলে হোলী। সৰু ল'ৰাৰ পৰা বৃদ্ধলৈ সকলো মতলীয়া হৈ পৰিল ফাকুৰ ৰং লৈ। যুৱক যুৱতীসকলৰ আনন্দৰ ৰূপ অৱশ্যে আছিল কিছু বেছি। গালে মুখে ৰং বা বোকা হানিয়ে তেওঁলোক ক্ষান্ত নাথাকিল। ইজনে সিজনক বগৰাই বগৰাই হানিলে ৰং অথবা বোকা। এদিনৰ বাবে হ'লেও মহানগৰবাসীয়ে পাহৰি থাকিল তেওঁলোকৰ অজস্ৰ সমস্যাৰ কথা। ফাগুনৰ শুকান বতাহে আৰু ফাকুৱাৰ ৰঙে মহানগৰবাসীক দি গ'ল আনন্দ উলাহৰ এটি দিন। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।